যদি আপুনি তিয়কৰ হয় বা যোৰহাটৰ আশে পাশে হয় বা আমগুৰি হয় তেন্তে আপোনালোকৰ বাবে এটা খুব ভাল খবৰ যোৰহাটৰ তিয়কৰ বলমাত এটা খুব ধুনীয়া অত্যাধুনিক প্ৰযুক্তিৰ চিনেমা হল মুকলি কৰিবলৈ গৈ আছে আৰু মাজতে আপোনালোকে ইয়াত কৈছোঁ যে জুবিনাই যি ভাবিছিলে অসমৰ চুকীয়াকোনে প্ৰত্যেকখন জেগাতে এটাকৈ চিনেমা হল হ'ব আৰু এইটো চাওক খুব ধুনীয়া এটা চিনেমা হল হ'বলৈ গৈ আছে আমাৰ যোৰহাটত আৰু ইয়াত পোনপ্ৰথমবাৰৰ বাবে প্ৰচাৰ কৰা হ'ব জুবিন সপোনৰ যিখন শেষৰখন ছবি ৰৈ ৰৈ বিনালে ইয়াত প্ৰদৰ্শন কৰা হ'ব আৰু ইয়াতে বহি চাওক এতিয়া বাহিৰৰ কভিডটো আমাৰ দেখাইছোঁ সেইটো হৈছে চত্তু মহাৰাজা চিনেমা হল আপুনি আগতে ভিডিঅ'ত দেখিছিলোঁ কিন্তু আমাৰ যোৰহাটত হওক এনেকুৱা এটা হল নাইকিয়া আৰু ইয়াত বহি আপোনালোকে জুবিনদাৰ ভৱনৰ প্ৰথমখন চিনেমা ৰৈ ৰৈ বিনালে উপভোগ কৰিব পাৰিব আৰু ইয়াৰ পিছত আপোনালোকে ক্ৰমান্বয়ে অসমীয়া ছবি হওক হিন্দী ছবি হওক বলিউডৰ ছবি হওক আপোনালোকে পৰিয়াল বা বন্ধুবৰ্গৰ সৈতে আহি উপভোগ কৰিব পাৰিব আৰু এই যে আপোনালোকে চিনেমা হলটো দেখিছে খুব ধুনীয়া চিনেমা হল হয় আৰু ইয়াত আপোনালোকে বেলেগ হলৰ দৰেই ডলবি চাউণ্ড পাব এ চিৰ সুবিধা পাব উন্নত মানদণ্ডৰ আসনৰ সুবিধা পাব আৰু এতিয়া আপোনালোকক চিনাকি কৰাই দিওঁ আহক এই হলটোৰ স্বতাধিকাৰীৰ সৈতে আৰু এতিয়া আপোনালোকক চিনাকি কৰি দিব লৈছোঁ এই হলটোৰ যোন স্বত্বাধিকাৰী সেই স্বত্বাধিকাৰীক চিনাকি কৰি লৈছোঁ বাইদেউখনৰ নামটো নমস্কাৰ মোৰ নাম হেপী গগৈ আৰু দাদাৰ নামটো প্ৰাঞ্জল কুমাৰ চুতীয়া ডক্টৰ প্ৰাঞ্জল কুমাৰ চুতীয়া আৰু আপোনালোকৰ মনলৈ কেনেকৈ আহিলে যে তিয়কৰ ভিতৰুৱা অঞ্চলতো এটা চিনেমা হল খুলিব পাৰি কেনেকৈ মনত মনত কেনেকৈ আহিলে একচুৱেলি মানে কথাটো এনেকুৱা হৈছে যে যিকোনো উদ্যোগ প্ৰতিষ্ঠানেই সাধাৰণতে চহৰমুখী হয় হয় আৰু এনেকুৱা অৱস্থাত যিবিলাক আমোদ প্ৰমোদ বা তেনেধৰণৰ যিবিলাক মানে মন ভাল লগোৱা যিবিলাক কাৰ্যক্ৰম থাকে সেইবিলাক সাধাৰণতে চহৰমুখীয়ে হৈ যায় গতিকে আমাৰ যিবিলাক জনসাধাৰণ আমাৰ যিবিলাক গাঁও অঞ্চলৰ জনসাধাৰণ তেওঁলোক থাকি যায় আৰু অকল খোৱা বোৱা পিন্ধা উৰা বা শিক্ষা ব্যৱস্থাৰ বাহিৰেও মানুহক আমোদ প্ৰমোদ খুবেই প্ৰয়োজন নিজৰ মানসিক দিশটো উন্নত ৰাখিবৰ বাবে গতিকে এনেকুৱা অৱস্থাত আমি ভাবিলোঁ যে চবেই যেতিয়া মানে টাউনৰ মুখীয়ে হয় যিকোনো উদ্যোগে তেতিয়াহ'লে আমি গাঁৱত কিবা এটা কৰোচোন আৰু আমি তাকে ভাবি আমি দুয়োজনে ধাৰণাটো মোৰ আহিছিলে মই কিবা এটা কৰো কৰো কে আছিলোঁ কি কৰোঁ সেইটো কিন্তু আমি গম পোৱা নাছিলোঁ আমি কিবা এটা কৰোঁ কৰোঁকৈ ভাবি আছিলোঁ তাৰপিছত হঠাৎ এদিন ভাবিলোঁ আমি দেখোন টিঅকত ন টিয়কত বহুত ভাল ভাল শিক্ষা অনুষ্ঠান আছে গতিকে আমি ভাবিলোঁ যে যিটো নাই সেইটো চিন্তা কৰোঁচোন তেতিয়া ভাবিলোঁ যে আমি দেখোন চিনেমা হল এটাও বনাব পাৰোঁ তেতিয়া এওঁ ক'লে যে তুমি একদম চিয়'ৰটো মানে এইটো যিহেতু এটা ডাঙৰ এটা দায়িত্বশীল কাম তাৰপিছত মই বোলো নহয় বলাচোন যি হয় হ'ব চাওঁ আৰু তাকে ভাবি আৰু আমাৰ যিহেতু চিনেমা হলটো এটা ফ্ৰেঞ্চাইজি হয় গতিকে আমি এইটো মুম্বেই গ'লোঁ মুম্বাইত গৈ আমি বস্তুটো প্ৰজেক্টটো চালোঁ প্ৰজেক্টটো চোৱাৰ পাছত আমি সকলো যেতিয়া দেখিলোঁ তেতিয়া দেখিলোঁ যে ঠিকে আছে আমি এইটো পাৰিম আৰু তেতিয়া আমি জানুৱাৰী মাহৰ পৰা যোৱা যোৱা বছৰ যোৱা বছৰ নহয় এইবছৰে জানুৱাৰীৰ পৰা আমি আৰম্ভ কৰিছোঁ আৰু গৈ গৈ আজি এয়া শেষ অৱস্থাত উপনীত হৈছে আৰু হয় প্ৰথম চিনেমাখন আমি জুবিনদাৰ যি সপোন সেই সপোনকে আমি গাঁৱে ভূঞে গাঁৱে ভূঞেটো কৈছিলে অ তেওঁ ভাল পালেহেঁতেন হয় আৰু আমি আমিও ভাবিছিলোঁ জুবিনদাৰ হতুৱাই এই চিনেমা হলটো অ'পেন কৰিম বুলি কিন্তু বহুত দুখৰ বিষয় যে তেওঁ আমাৰ মাজত এতিয়া নাই কিন্তু নাথাকিলেও তেওঁৰ যিটো শেষ চিনেমা যিখন যি শেষ সপোন সেই সপোনটো আমি চাকাৰ কৰিমেই আৰু সেইকাৰণে আমি ভাবিছোঁ আমাৰ যিটো ফাৰ্ষ্ট ডে' ফাৰ্ষ্ট শ্ব' হ'ব জুবিনদাৰ এই ৰৈ ৰৈ বিনালে চিনেমাখনৰ জৰিয়তেই হ'ব হয় আপোনালোকৰ হলৰ নামটো কি ৰাখিছে আমাৰ চিনেমা হলটোৰ নাম আছে ফ্লিকচেণ্ড ফান ফিক্সেণ্ড ফান আৰু যেনেকৈ আপোনাৰ আমাৰ এতিয়া যোৰহাটৰ ইলি হওক আইনক্সৰ হওক

থ্ৰী পইণ্ট ওৱান আৰু ইয়াৰ যিবিলাক চিটিং এৰেঞ্জমেণ্ট হ'ব সেইখিনিও আপোনাৰ বেকা হৈ যাব পাৰে যিবিলাক উন্নত প্ৰযুক্তিবিদ্যাৰ যিখিনি প্ৰয়োগ এ চিও লাগিব তিনিটাকৈ ডাঙৰ ডাঙৰ তিনি টনকৈ লাগিব ট'টেল ন টনৰ এ চি আহিব এনেধৰণে সকলো মানে অত্যাধুনিক সা সুবিধা ইয়াত পাব আৰু অতি সোনকালে আমাৰ তিয়গত এইটো চিনেমা হল মুকলি হ'বলৈ গৈ আছে আৰু আপোনালোকৰ সপোনবোৰ পূৰণ হওক তাৰে কামত ঠিক আছে